নমস্কার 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 হাতটো চাওঁ, হাতটো কি হ'ল তোৰ, হাত কি হ'ল তোৰ, হাতটো কিয় এনেকুৱা? অঁ, সকলোকে নমস্কাৰ জনাইছোঁ, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আজি মোৰ নতুন কেমেৰামেন, আজি এপইণ্টমেণ্ট দিছোঁ, পাৰ্মানেণ্ট নহয়, খালি টেম্পৰেৰীকৈ। এইটো বৰ্ণিল হয়, বৰ্ণিল, আৰু বৰ্ণিলে মই আজি এতিয়া মুভ কৰিম আছোঁ বুঢ়া পাহাৰত। মোৰ পিছফালে দেখিছে পাহাৰ আৰু এইফালে দেখিছে এইটো ৰাস্তা। আমি এতিয়া বুঢ়া পাহাৰৰ আছোঁ আৰু বুঢ়া পাহাৰৰ পৰা আজি আমি ফুৰিম কাজিৰঙা গোটেই ৰাস্তাটো। কাজিৰঙা এতিয়া বন্ধ, পৰ্যটকৰ কাৰণে বন্ধ আছে, আমি তালৈ যাব নোৱাৰোঁ, এতিয়া বন্ধ। গতিকে আপোনালোকে যেতিয়া নগাঁৱৰ পৰা বা জখলামুঠাৰ পৰা ন জখলামুঠাৰ পৰা যেতিয়া আপোনালোক মুভ কৰে আপুনি যোৰহাটৰ ফালে বা দেৰগাঁৱলৈ বা বোকাখাটলৈ, তেতিয়া যিকণ বুঢ়া পাহাৰৰ পৰা যিকণ ঠাই আমি পাৰ হৈ যাওঁ, যিটো ৰাস্তা যাওঁ, মোৰ খুব ভাল লাগে। মই আশা কৰিম আপোনালোকৰো ভাল লাগে। গতিকে আমি গৈ থাকিম, ৰাস্তাত কি পাওঁ কি নাপাওঁ, কিমান ধুনীয়া লাগে পৰিৱেশটো আপোনালোকক দেখাই যাম, আৰু আপোনালোকে ভিডিঅ'টো চাই যাব। আজি যি পাওঁ ইয়াত ৰাস্তাত আপোনালোকক দেখাই যাম। এতিয়া আমি দেৰি নকৰোঁ, গৈ থাকোঁ। আমাৰ পিছফালে ৰৈ আছে আমাৰ গাড়ী, দেখিছে মোৰ সেইখন সৰু গাড়ীখন, আৰু তাতে মোৰ আজি কেমেৰামেনক এতিয়া মই এয়া দি দিছোঁ, কেমেৰা কৰি যাব গাড়ীৰ পৰা, আৰু ধুনীয়া ধুনীয়া আপোনালোকক লগ পোৱা কাহিনীবোৰ দেখাই যাম। চাই থাকিব ভিডিঅ'টো, স্কিপ নকৰিব প্লিজ প্লিজ প্লিজ। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, নিউ লাইট অসম। গতিকে গৈ থাকোঁ এতিয়া বুঢ়া পাহাৰৰ পৰা বোকাখাটলৈ। বন্ধুসকল, আজি মানে এখন দোকানৰ মানে দায়িত্বত ল'বলগীয়া হ'ল, এতিয়া মই এখন দোকান চলাবলগীয়া হ'ল। এইটো আছিলে ল'ৰাটো, হাগলা আহিলা, কি নাম, ৰাম কি লিখ, মোদি, ৰাম মোদি, নৰেন্দ্ৰ মোদী কিবা হয় নেকি, নৰেন্দ্ৰ মোদী চিনি পাৱ, নৰেন্দ্ৰ মোদীক চিনি পাৱ, নৰেন্দ্ৰ মোদীক চিনি পাৱ নে? তই স্কুল গৈছ নাই, কোন কোন ক্লাছৰ, চতুৰ্থ শ্ৰেণী? তই ভাৰতৰ প্ৰধানমন্ত্ৰীক চিনি পাৱ, কাক চিনি পাৱ, তোৰ বাবা আছে নাই, মা আছে নাই, বাবাৰ নাম কি, জামা, জামা মোদী, তোৰ নাম ৰাম মোদী? এইটো বন্ধুসকল আমাৰ মোদীৰ বংশধৰেই নে কি নাজানো, ইয়াৰ উপাধিটো মোদী, ৰাম মোদী। এইখন দোকান তহঁতৰ, এয়া ঔটেঙা আছে, ঔটেঙা কিমান কিমান দামত ঔটেঙা বিকি আছো এতিয়া, আৰু এইবিলাক খৰিচা বাঁহৰ গাছ, এইবোৰ এইবোৰ টেমা কিমান, এশ টকা, এয়া এশ টকা, এইবোৰ বাঁহ গাছ কিমান দাম, হা, এয়া কি বেত গাছ, এইবোৰ কিমান, বিছ টকা মুঠি। তহঁতৰ ঘৰত দেউতাই আৰু বেলেগ কাম কৰে নে অকল এইবিলাকে কৰ, হা, কাম কৰে, ক'ত কৰে, বাগানত, হা, ঘৰত কোন কোন আছে, তোৰ ভাইটি আছে, দাদা আছে, দাদা মৰিল, কেনেকৈ মৰিল তই গম নাপাওঁ, সৰু আছিলি তই, এতিয়া তই অকলে আছ, আৰু ভাইটি আছে, দিদি কিমান ডাঙৰ, ডাঙৰ আছে, দিদি পঢ়ি আছে নেকি, হা, আচ্ছা তোৰ হাতটো চাওঁ, হাতটো চাওঁ, হাতটো চাওঁ, হাতটো কি হ'ল তোৰ, হাত কি হ'ল তোৰ, হাতটো কিয় এনেকুৱা, জন্মৰ পৰা, হা, জন্মৰ পৰা এনেকুৱা, তই ভাত খাব পাৰ নে এইটো হাতে, কি কি কৰিব পাৰ, বন্ধুসকল একচুৱেলি মই ভবা নাছিলোঁ যে ৰামৰ হাত এখন বেয়া, মই ঘপচে দেখিলোঁ তাৰ হাতখন বোলে জন্মৰ পৰাই বেয়া। এইটো বস্তু দাঙিব পাৰ নে নোৱাৰ, পাৰ, এইখন দোকান তহঁতৰ কিমান দিন হ'ল,
খুলে ন বস্তুবোৰ এইবিলাক বস্তুবিলাক ক'ৰ পৰা আনিছ ক'ৰ পৰা আনিছ চাইকেলতো আহে একচুৱেলি মই কাজিৰঙাত আছোঁ কালিৰ পৰা আৰু মই ঘূৰি ফুৰোঁতে মোৰ পাৰ্টনাৰ এইটো দাদাজনক ইয়াতে লগ পাইছোঁ বাৰু আজি মোৰ পাৰ্টনাৰ আজি মোৰ একদম মানে হেৰি টুৰিষ্ট গাইড মোক লৈ ফুৰিছে এই কোৱালিটোৱে আৰু এই খুবছে আহোঁতে মই দেখিলোঁ এইফালে মেইন ৰোডেদি আহি থাকোঁতে ইয়াক দেখিলোঁ ইয়াক দেখি অকণমান কথা পাতিব মন গ'ল কাৰণে মই কথা পাতিবলৈ সোমালোঁ কিন্তু দেখিলোঁ জীৱন নিৰ্বাহ কৰা এটা মানে খুব জীয়া ছবি এখন দেখিলোঁ সেইকাৰণে মই সোমালোঁ ভাল লাগিলে একচুৱেলি দোকানখন বহুত ভাল লাগিলে কিন্তু ল'ৰাটোৰ হাতটোৰ কাৰণে অকণমান মনটো বেয়া লাগি গ'ল ঠিক আছে ভাই তই পঢ়িবি কিন্তু হা নপঢ়িলে তই একো কৰি খাব নোৱাৰিবি স্কুলত ভালকৈ পঢ়িবি পঢ়িবিনে আজি বন্ধ অঁ স্কুল খুলিলে তই নাহ ন ঠিক আছে হ'ব কাজিৰঙাতে আছোঁ বৰ্তমান অকণমান জিৰাই ল'লোঁ আমি জিৰাই ল'লোঁ মানে আমি এতিয়া বুঢ়া পাহাৰৰ পৰা আহি আছিলোঁ ন বুঢ়া পাহাৰৰ পৰা আহি আছিলোঁ এইফালৰ পৰা আহি আছিলোঁ এইটো এটা এনিমেল কৰিডৰ আছে আৰু সেইখন হ'ল গাড়ীখন আৰু আমি অকণমান ৰেষ্ট ল'লোঁ ইয়াতে এই ঘৰটোতে খুব ধুনীয়া ঘৰ আৰু এইফালে মাছ ধৰি আছে কাজিৰঙা কাষত দেখিছে ঐ মাছ পাইছে নাই পাইছে না মাছ একচুৱেলি ইয়াৰ প্ৰাকৃতিক পৰিৱেশটো বহুত ভাল লাগে অসমৰ মানে মই খুব এটা ভাল লগা মোৰ ৰাস্তা আৰু এই ৰাস্তাটো যেতিয়াই পাৰ হৈ যাওঁ মোৰ বেলেগ ধৰণৰ কিছুমান ফিলিংছ আহে আৰু সেইটো কাৰণে মই এই ৰাস্তাটোকে মই ভিডিঅ' কৰি থৈ দিওঁ আৰু ৰাস্তাটো কি পায় কি নাযায় নাপায় মই বোলো আপোনালোকক দেখাই দিওঁ আকৌ যাম এতিয়া মুঠ কৰিম সেইবোৰ সৰু সৰু ল'ৰাই সেইবোৰ মাছ ধৰি আছে কাজিৰঙা কাষত খুব ধুনীয়া মাছ পায় মানুহে স্থানীয় মানুহখিনি লোকেল মাছ খাই থাকিবলৈ পায় এতিয়া পুনৰ যাম গাড়ী ৰৈ আছে আমাৰ সেইফালে আমি মুঠ কৰিম আহি থাকক আপোনালোক আমাৰ লগত কি কি দেখিলে চাব আৰু ভাল পাব বুলি আমি আশা কৰিছোঁ বৰ্ণিল আজি কেমেৰামেন সেইটো ঘৰতে অকণমান ৰেষ্ট ল'লোঁ এইটো ৰাস্তা কাষত এনেকুৱা এটা ঘৰ দেখিলে অকণমান ৰ'ব মন যায় সেইটো কাৰণে ৰ'লোঁ খুব ভাল লাগিল এইখিনিতে এটা পুৰণা ঘৰ আছিলে একচুৱেলি এইটো টঙি ঘৰ বুলি কয় ন এইটো বেয়া হৈ যোৱাৰ কাৰণে এইটো বনাই দিছে ধুনীয়া লাগিলে অকণমান ৰেষ্ট ল'লোঁ এতিয়া আকৌ মাফ কৰিম ঐ ৰ'বচোন ৰ'ব ক'ত লৈ যায় হা ক'ৰ পৰা আনিছে কল গাঁৱৰ পৰা কোন গাঁও কি নাম গাঁও কি গাঁৱৰ নাম দেও দেওচুৰ গাঁৱৰ পৰা লৈ আছে আপোনাৰ নামটো কি মুকুলেশ আহমেদ মুকুলেশ আহমেদ আহমেদ এইবোৰ কেইটুকুৰা আনিছে কল হা ছয় থোক এক টকাত কিমানকৈ আনিছে আপুনি আমি এটা মুকুলেশক লগ পালোঁ মুকুলেশে একদম ধুনীয়াকৈ কল লৈ আছে চাইকেল দোকান সেইটো মানে থাপতে মাৰি দিয়ে মানে হয় নাই পূজা মানে আজি গণেশ কেতিয়ালে এজন মুছলিম ল'ৰাই হিন্দুৰ গণেশৰ পূজাৰ কাৰণে কল চাপ্লাই দিবলৈ আহি আছে একদম পূৰা তাৰহে হিচাপ আছে মোৰ হিচাপেই নাই গণেশ পূজা কেতিয়া হয় নাই ঠিক আছে চেনেলটো চাবা আমাক নিউ লাইট অসম আছে নাই স্মাৰ্টফোন আমাৰ চাবা হা চাবা নিউ লাইট অসম আমাৰ ভিডিঅ'বিলাক কেতিয়াবা লাইক কৰি জনাবা বেলেগ ভিডিঅ' চাবা সেইবিলাকতো কমেণ্ট দিবা আমি এটা ফ্ৰেণ্ড দোস্তি হৈ গ'লোঁ আমি দোস্তি হৈ গ'লোঁ দেই দোস্তি
এইটোৱে ৰাস্তা যিটো দি আমি আহি আছোঁ, কিন্তু একদম মনোমোহা এটা দৃশ্য দেখি পেলাইহে ৰৈ দিলোঁ। এই যে দেখিছে মোৰ পিছফালে গছজোপা, এইজোপা মই একচুৱেলি নাজানো কৃষ্ণচূড়া নে ৰাধাচূড়া, কিন্তু চাওকচোন কিমান ধুনীয়াকৈ ফুলি আছে। আৰু এতিয়া কাজিৰঙাৰ গোটেই ৰাস্তাটোৰ কাষে কাষে আপুনি এনেকুৱা গছ দেখি লাগিছে দেখি। মই একচুৱেলি এইফালৰ পৰা আহি থাকোঁতে এনেকুৱা গছ কেইবাজোপাও পাৰ হৈ আহিছোঁ, মানে বহু কেইজোপা মই গছ পাৰ হৈ আহিছোঁ, কিন্তু মই ভাবিছিলোঁ নৰওঁ, কিন্তু অৱশেষত মোক ৰাখিলে এই গছজোপাৰ যিটো মানে আপোনাৰ দৃশ্য লাগিছে ন, যেনেকুৱা ধুনীয়া লাগিছে আপোনাৰ নৰৈ নৰি। আৰু সেইকাৰণে মই ৰৈ পেলাই অকণমান ভিডিঅ' কৰি দিলোঁ আৰু ভিডিঅ'খন আপোনাৰ দি দিলোঁ। গতিকে কেনেকুৱা পালে জনাব, কমেণ্ট কৰিব। গৈ থাকোঁ পুনৰ NH 37। নমস্কাৰ সকলোকে, এটা ধুনীয়া ৱাটাৰফলৰ পৰা, এইটো ৱাটাৰফল হ'ল ভালুকজুৰি ৱাটাৰফল, কাজিৰঙাৰ পৰা মানে NH 37ৰ পৰা প্ৰায় 3 কিলোমিটাৰমান হ'ব ন, 3 কিলোমিটাৰমান হ'ব তাৰ পৰা ইয়ালৈ, হা 2 কিলোমিটাৰমান হ'ব। এইটো এটা ভাইটি আহিছে লগত আৰু মই আহিছোঁ আৰু বৰ্ণিল আছে। এইটো ৱাটাৰফল চাবলৈ আহিলোঁ আপোনালোকক দেখাবলৈ আৰু মই নিজেও চাবলৈ। হয়, আপোনালোকো আহিব পাৰে কেতিয়াবা, খুব ধুনীয়া। কাজিৰঙা বুলি ক'লে জীৱ জন্তু আৰু, হয় নাই, ঘৰচীয়া হওক বা বনৰীয়া হওক, সেইকাৰণে মানে কাজিৰঙালৈ আহিলে কিবা এটা দেখিবলৈ পায় মানে। আৰু ৰাস্তাতে লগ পালোঁ এজন বাবা আমাৰ, হয় নাই, নাম কি, ৰায় বাহাদুৰ, কাজিৰঙাৰে নেকি, এই কাজিৰঙাৰে হয় ন, এনিমেল চাফাৰীৰ কাৰণে ৰখা ৰায় বাহাদুৰ, মিলাবনে হাত, নিমিলাই, চেক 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 ড্ৰাইভাৰটো, চেক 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 ল, চেক কিবা দিব লাগিব নেকি। এয়া ৰায় বাহাদুৰক লগ পালোঁ, খুব ভাল লাগিল, দেখাই দিছোঁ ধুনীয়াকৈ গাটো। আপোনাৰ নাম কি? মোৰ নাম ৰাজু। ৰাজু, অঁ, আপুনি ইয়াক চলায় নেকি? আপোনালোক গোটেইকেইজন আছে নেকি? আপুনি নহয়, অঁ, এতিয়া ক'ৰ পৰা লৈ আহিছে তাক? অঁ, কিন্তু খোৱাৰ কাৰণে সদায় কিবা কিবি ব্যৱস্থা থাকে আৰু ন, খোৱাৰ কাৰণে কলগছ আৰু চৰিবলৈ এৰি দিয়ে, নিদিয়ে চৰিবলৈ, পাহাৰত এৰি দিওঁ, এৰি দিয়ে ন, আকৌ ইমান টাইমত নমাওঁ, গা পা ধুৱাই অলপ সময় ৰেষ্ট কৰোঁ, অঁ, তাৰপিছত আকৌ এৰি দিম। বহুত ঠাণ্ডা ন, ইয়াৰ লগৰ কেইটা আছে, ই আছে নেকি? ইয়াৰ লগৰ আৰু তিনিটা, তিনিটা আছে ন, আৰু নাম শুনি আছিলোঁ নহয়, কোনোবা এটাক ৰিলিজ কৰিলে নেকি এইবাৰ, এইবাৰ কোনোবা এটাক ৰিলিজ কৰিছে নেকি, মানে বয়স হোৱাৰ কাৰণে? নাই, আগৰ যিকেইটা পুৰণাকেইটা ৰিলিজ কৰি দিলে ন। এতিয়া ৰায় বাহাদুৰ লগত কোন কোন আছে আৰু, কি কি নাম আছে? ৰিলিজ কৰাকেইটা আপোনাৰ এটা হৈ গ'ল দিগাৰু, অঁ, আৰু এটা হৈ গ'ল আপোনাৰ কি কয় জয়প্ৰকাশ, আৰু এটা হৈ গ'ল ফোনমালা ভাগ্য,
নাই রায় বাহাদুর বয়স কিমান হয়েছে? ইয়ার 30 ইয়ার্স। 30 হয়েছে ন? আচরিত কথা, আপনি হাতি তো বান্ধি থা নাই, লগালে তো আমি রসিক গছত তো লগা নাই, সি সেইটোতে বুঝি পায়। চিন্তা করক, এটা হাতিয়ে কিমান কথা বুঝি পায়। আমাক হুক মারি থলেও আমি না থাকিম, চাগে গরু এটা বান্ধি থলেও না থাকে, ভরিটোত লগা আছে কারণে, শিকলিডাল লগা আছে কারণে সি রয়ে আছে। আর আপনি যেটা কামান দিব সি তেতিয়াহে যাব। নমস্কার নমস্কার নমস্কার, মজা লাগিলে ড্রাইভারটক লগ পাই, দেই খুব ধুনিয়া ভাল লাগিল আপনার লগ পাই। জয় হিন্দ, জয় হিন্দ, জয় হিন্দ, বোলা বোলা। বন্ধুসকল, দেখিলে এটা হাতিক দেখালো, লগ পালো, ভাল লাগিল। গতিকে আপনাদের চাব ভিডিওটা, এটা গৈ থাকো। সকলোৱে জানে যে এইটো অসমৰ এটা আটাইতকৈ ব্যস্ত পথ, মানে ৰাষ্ট্ৰীয় পথ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দেখিছে কিমান ব্যস্ত, প্ৰতি মিনিটত কিমান গাড়ী অহা যোৱা কৰে, ইমান ব্যস্ত। কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল কি, ইমান ব্যস্ত পথটোৰ মাজত আপোনালোকে দেখিছে এইটো ৰাস্তা এনেকৈ যদি চায়, আৰু এই ঠাইতে এটা বৃহৎ শিল, আৰু এই ৰাস্তাটো যেতিয়া মেৰামতি কৰিবলৈ লৈছিল তেতিয়া নিশ্চয় এই ৰাস্তাৰ মানে যি প্ৰশাসনিক কৰ্তৃপক্ষ, তেখেতসকলে এই শিলটো উঠাব বিচাৰিছিল। কিন্তু ইমান বিজ্ঞানৰ যুগত, ইমান টেকন'লজিৰ যুগত যেতিয়া এই শিলটো উঠাব বিচাৰিছিল, ইয়াৰ স্থানীয় ৰাইজে কোৱা মতে আৰু জনবিশ্বাস আৰু এটা মানে কথা ওলাল যে যিজন ইঞ্জিনিয়াৰৰ আণ্ডাৰত কামখিনি চলিছিল তেখেতে বহু চেষ্টা কৰাৰ কাৰণে ৰাতি তেখেতক সপোনত এই বুঢ়িয়াই মন্দিৰৰ যি আমাৰ দুৰ্গা মা, সেই দুৰ্গা মাৰ ৰাতি সপোনত তেখেতক ক'লে যে তুমি এই শিলটো কোনো কাৰণত নুঠাবা। আৰু সেই স্বপ্নৰ যিটো তেখেতে দেখিলে স্বপ্ন, সেই স্বপ্নৰ কাৰণে হয়তো ইমান এই ব্যস্ত ৰাষ্ট্ৰীয় ঘাইপথটো দেখিছে এইফালেদি গাড়ী আহে, ঠিক সোঁমাজত নাই যদিও যথেষ্ট জেগা আৱৰি আছে শিলটোৱে, আৰু এই শিলটো ইয়াতে অৱস্থান কৰিলে। এই কথাটো কিছুমানে বিশ্বাস কৰিব পাৰে, কিছুমানে নকৰিব পাৰে, সেইটো বিশ্বাসটো নিজৰ নিজৰ কথা। কিন্তু মই ইয়াত জনামতে ইয়াৰ যিখিনি স্থানীয় মানুহ তেখেতলোকৰ লগত কথা পাতোঁতে এই কথাটো তেখেতসকলে সদৰি কৰিছে, আৰু বিশেষভাৱে এটা কথা কৈছিল যে এই পাথৰটো আৰু এই ৰাস্তাটো যিজন ইঞ্জিনিয়াৰৰ আণ্ডাৰত কাম চলিছিল তেখেত আছিল মুছলিম সম্প্ৰদায়ৰ মানুহ, ইছলাম ধৰ্মৰ মানুহ। কিন্তু তেওঁ যি সপোন দেখিলে সেই সপোনৰ ফলস্বৰূপে এই শিলটো ইয়াতে এৰি থৈ গ'ল, আৰু এই শিলটো এতিয়া সকলোৰে সেইকাৰণে পূজনীয় হৈ ৰ'ল। বুঢ়িয়াই মন্দিৰ, হালধিবাৰী বুঢ়িয়াই মন্দিৰ, আৰু এই মন্দিৰো আছে বহুত ৰহস্য, আৰু মই এটা বেলেগ ভিডিঅ'ত সকলোখিনি আপোনালোকক দেখাইছোঁ। গতিকে আজি আৰু এই মন্দিৰৰ বিষয়ে বেছি নকওঁ, কাৰণ ইটো ভিডিঅ'ত আপোনালোকে সকলো পাব। মই আৰু এটা ভিডিঅ' বনাই থৈছোঁ এই হালধিবাৰী বুঢ়ী মন্দিৰৰ, বুঢ়িয়াই মন্দিৰৰ ওপৰত। গতিকে আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। দেখালোঁ আপোনালোকক কিছু NH-37ত মানে বুঢ়া পাহাৰৰ পৰা ইয়ালৈ পাওঁতে মাজত অকণমান যি লগ পালোঁ মই দেখালোঁ। গতিকে ভাবিছোঁ ভিডিঅ'টো ভাল পাব। আজিলৈ আহোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে।